তলকৰ ছাত্ৰৰ পৰা বৰখাস্ত আৰু সেই সমস্থানক অনুসূচিত জাতি শিক্ষিত যুৱক যুৱতীসকলক সংস্থাপনে মূল আমাৰ উদ্দেশ্য আছিল যে ইতিমধ্যে আমি তিনি মাহ পূৰ্বে 45 জন ভুৱা জাতিকৰ প্ৰমাণপত্ৰ লৈ অনুসূচিত জাতি সংৰক্ষণ পোষ্টত চাকৰি কৰি থকা ব্যক্তিৰ বিৰুদ্ধে আমি অভিযোগ দাখিল কৰিছিলোঁ কিন্তু চৰকাৰে আজি পৰ্যন্ত তেওঁলোকৰ ওপৰত বিহিত ব্যৱস্থা নোলোৱাৰ কাৰণে আজি আমি জেলবোৰ কাৰ্যসূচী ল'বলৈ আমি বাধ্য হ'লোঁ ইয়াৰ লগতে আমি আৰু তিনিটা কাৰ্যসূচী আমি তিনিটা দাবী আমি সংযোগ কৰি দিছিলোঁ যে মিছন ভূমিপুত্ৰ চৰকাৰে বাতিল কৰিব লাগে যে চৰকাৰে যি মিছন ভূমিপুত্ৰ দিছে সেই মিছন ভূমিপুত্ৰ নহয় যে অনুসূচিত জাতিৰ ধ্বংসযজ্ঞ হয় যে মিছন ভূমিপুত্ৰই অনুসূচিত জাতি ধ্বংস কৰিব আৰু ইয়াক সম্পূৰ্ণৰূপে হাত উজাৰি দিছে আমাৰ অনুসূচিত জাতিৰ আনজনকে বিধায়ক লগতে সামাজিক ন্যায় আৰু সবলীকৰণৰ বিভাগৰ মন্ত্ৰী পীয়ুষ হাজৰিকাই দেৱে যে তেওঁলোকে যেতিয়াই অনুসূচিত জাতিৰ উন্নয়নৰ বা অনুসূচিত জাতিৰ সংৰক্ষণৰ কথা আহে তেতিয়া তেওঁলোক উচ্চ হিন্দু হৈ যায় আৰু এই যি আমাৰ আঠজন বিধায়ক আছে অসম বিধানসভাত তেওঁলোক এজনজন শিয়াল আৰু যেতিয়া অনুসূচিত জাতিৰ উন্নয়নৰ কথা আহে তেওঁলোকে মাত চাত বন্ধ নকৰে খালী হোৱা দিব লাগে যে তেওঁলোক অনুসূচিত জাতিৰ নহয় তেওঁলোক সাধাৰণ শ্ৰেণীৰ লোক আৰু বিধানসভাত তেওঁলোকে আজিলৈকে অনুসূচিত জাতিৰ লোকৰ হৈ কোনো দিন মাত মতা নাই আৰু ইয়াৰ পৰা আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী সকীয়াই দিছোঁ যে অতি শীঘ্ৰে অনুসূচিত জাতিৰ নামত যিসকলে জাতিগত হোৱা জাতিগত প্ৰমাণপত্ৰ লৈ চাকৰি কৰি আছে তেওঁলোকক অতি শীঘ্ৰে চাকৰিৰ পৰা নিলম্বন কৰক আৰু লগতে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু সামাজিক ন্যায় সবলীকৰণ মন্ত্ৰী মহোদয়ক আমি তেওঁলোকক আহ্বান জনাইছোঁ তেওঁলোকে সংবিধানখন পঢ়ক সংবিধানৰ অনুসূচিত জাতিৰ বাবে যিসমূহ কথা লিপিবদ্ধ আছে সেইবোৰ আমি কোৱা কথা নহয় সংবিধানত লিপিবদ্ধ আছে সেইসমূহ আপোনালোকে অলপ পঢ়া শুনা কৰক তেতিয়া বুজি পাব অনুসূচিত জাতি কি অনুসূচিত জাতি জনজাতি আইন কি যে অসম চৰকাৰে এনেকুৱা এটা বৃহৎ ডাঙৰ সিদ্ধান্ত লৈছে যিটো সিদ্ধান্ত তেওঁলোকে ল'ব নোৱাৰে যিটো সিদ্ধান্ত ল'বলৈ হ'লে লোকসভা ৰাজ্যসভা ৰাষ্ট্ৰপতিৰ অনুমোদন ল'ব লাগে কিন্তু অসম চৰকাৰে সেইটো কৰা নাই সেইটো বা এটা কথা জল জল পথ হৈ যায় যে অনুসূচিত জাতিৰ লোকসকলক তেওঁলোকে এই এক বছৰৰ ভিতৰত একদম নোহোৱা কৰি পেলাব আৰু তেওঁলোকে ভুৱা জাতিগত প্ৰমাণ পত্ৰসমূহ আৰু বেছি দি জাতিটো ধ্বংস কৰা একদম এক প্ৰচেষ্টা লগতে যে অনুসূচিত জাতি কল্যাণ সঞ্চালকৰ যিটো সঞ্চালক আছে সেইটো অকল অনুসূচিত জাতি উন্নয়নৰ কাৰণেহে কাম হয় তাত কেন্দ্ৰীয় হওক বা ৰাজ্য প্ৰশাসন অনুসূচিত জাতিৰ বিভিন্ন সময়ত অনুসূচিত জাতি শিক্ষিত যুৱক যুৱতীৰ বৃত্তিমূলক প্ৰশিক্ষণ কৃষকসকলে খেতিৰ সামগ্ৰী বা সাৰ পাৱাৰ টিলাৰ যে বিশেষকৈ আমি যদি চাবলৈ যাওঁ সাৰ আৰু পাৱাৰ টিলাৰ ক্ষেত্ৰত বৃহৎ এটা কেলেংকাৰী হৈছে আৰু এই কেলেংকাৰীত এটা বৃহৎ চক্ৰ জড়িত আছে যিটো চক্ৰত অনুসূচিত জাতি কল্যাণ সঞ্চালকৰ সঞ্চালকৰ পৰা ধৰি মহকুমা বৰ্ডৰ এজন চতুৰ্থ বৰ্গৰ কৰ্মচাৰীলৈকে জড়িত আছে কিন্তু আমি বাৰে বাৰে দাবী জনাই আছোঁ যে এইসমূহ চি বি আই তদন্ত হ'ব লাগে কিন্তু এইখন চৰকাৰে সেইটো কৰা নাই কিয়নো যে আমাৰ সুবিধাসমূহ অনুসূচিত জাতি ৰাইজৰ সুবিধাসমূহ এই সুবিধাসমূহ অন্য দিশক দিবলৈ তেওঁলোক উঠি পৰি লাগিছে যে যিটো সময়ত বিজেপি চৰকাৰ আহিছিলে বিজেপিয়ে একদম শুকান বালিৰ দৰে হৈ আছিলে তেওঁ কৰ্মীসকলৰ হাতত কোনো টকা পইচা নাছিলে তেওঁলোকে এটা আহিলা কৰিলে যিসকলে অনুসূচিত জাতিৰ উন্নয়ন নামত টকা আহিছে তাক ট্ৰেক্টৰ আহিছে পাৱাৰ টিলাৰ আহিছে আমাৰ লোকসকল সাধাৰণতে সচেতন নহয় তাৰ লগতে আমাৰ অনুসূচিত জাতি কেইজনমান লোক আছে যিবিলাকে নিজকে অনুসূচিত জাতিৰ লোক বুলি নাভাবে উচ্চ হিন্দু বুলি ভাবে তেওঁলোকৰ লগত লগ লাগি গোটেই পাৱাৰ টিলাৰ ট্ৰেক্টৰ তেওঁলোকে একদম জনপ্ৰতি 1,30,000 1,40,000 বিভিন্ন জেগাত বেচিছে তাৰ যেতিয়া এটা সৰু উদাহৰণ দিবলৈ যাওঁ আমি যদি ডিব্ৰুগড় কেছটো চাওঁ ডিব্ৰুগড়ত আমি এফ আই আৰ দিছোঁ যিসকলে হিতাধিকাৰীৰ নামত ট্ৰেক্টৰ আৱৰ্তন হৈছিলে তেওঁলোকে পালে বুলি অফিচৰ পৰা কাগজো ওলাই গৈছিল নাম লিপিবদ্ধ হৈ গৈছে তেওঁলোকে সেই পাৱাৰ টিলাৰসমূহ নেপালে তেওঁলোকে এফ আই আৰ দিয়াৰ পিছতো আজি পৰ্যন্ত ডিব্ৰুগড় প্ৰশাসনে তেওঁলোকক গ্ৰেপ্তাৰ কৰা নাই চাৰিটাকে ধাৰা লগাইছে যিটো নন বেলবুল ধাৰা তাৰপিছতো তেওঁলোকক গ্ৰেপ্তাৰ কৰা নাই এজন অনুসূচিত জাতি পৰিষদৰ তেওঁ সভাপতি যিজন উন্নয়ন বৰ্ডৰ সভাপতি লগতে বিজেপি মৰ্চাৰ তেওঁ উপসভাপতি সেই হোৱা যদি তেওঁ বিজেপি হোৱাৰ বাবে এইখন চৰকাৰে তেওঁক ৰক্ষণাবেক্ষণ দি আছে যে চৰকাৰে যদি অতি শীঘ্ৰে তেওঁৰ ওপৰত বিহিত ব্যৱস্থা নলয় আমি ইয়াতকৈও আৰু অধিক জংগী আন্দোলন কৰিবলৈ বাধ্য হ'ম থাকি গ'ল যে ভাৰত চৰকাৰৰ এটা নীতি আছিলে নিয়ম আছিলে যে যদি ৰাজ্য চৰকাৰৰ যিখন বাজেট হয় সেই বাজেটৰ 6.5% অনুসূচিত জাতি ৰাইজৰ বাবে নিৰ্ধাৰিত কৰিব লাগে কিন্তু এইখন চৰকাৰে সেইটো কৰা নাই মাত্ৰ 90 কোটি টকা অনুসূচিত জাতিৰ 45,00,000 লোকৰ উন্নয়নৰ বাবে দিছে তাৰে ভিতৰতে প্ৰায় 30 কোটি টকা বিভিন্ন ধৰণৰ ঠিকাদাৰক দিব লগা আছে থাকিল আমাৰ প্ৰায় 40-45,00,000 টকা এই 40-45,00,000 টকাই অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু সামাজিক ন্যায় সবলীকৰণ মন্ত্ৰী মহোদয়ে তেওঁলোকে এটা পাং পাতিছে বিভিন্ন জেগাত যে নামঘৰ মন্দিৰৰ নামত এই টকাসমূহ দিয়াটো ষড়যন্ত্ৰ কৰিছে কিন্তু এতিয়া যদি আপোনালোকে বিভিন্ন জেগাত চাবলৈ যায় অনুসূচিত জাতিৰ বিভিন্ন এলেকাত এতিয়াও দেখিব যে ৰাস্তা পথ নাই এখন খেলাৰ ফিল্ডৰ সুবিধা নাই বিভিন্ন ধৰণৰ এটা লাইব্ৰেৰী নাই এটা প্ৰেক্ষাগৃহ নাই যে এটা আম্বেদকাৰ ভৱন নাই য'ত 100 জন মানুহে বহি কিবা এটা চৰ্চা কৰিব পাৰিব ইয়াৰ পৰা মাননীয় সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগৰ মন্ত্ৰী মহোদয় আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী সকীয়াই দিছোঁ
আপোনালোকে যেটো হিতাকাৰী সিদ্ধান্ত লব হেতু বাতিল কৰক আৰু অনুসূচিত জাতি যিসমূহ এলেকাত এতিয়া অনুন্নত হৈ ৰাস্তা পথ নাই বিভিন্ন ধৰণৰ সা সুবিধা নাই কোনো কম্পিউটাৰ চেণ্টাৰ নাই সেইসমূহত আপোনালোকে এইসমূহ আঁচনি গ্ৰহণ কৰক আৰু লগতে যিটো আমাৰ নাৰ্ছসকল মানে শিক্ষিত যুৱতীসকলৰ বাবে নাৰ্ছৰ ট্ৰেইনিং আছিলে যে সতীদাহিকা স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং এই ট্ৰেইনিংটো শেষ হোৱা আজি চাৰি মাহ পাঁচ মাহ পাৰ হৈ গ'ল কিন্তু আজিলৈকে সেইসকলৰ ৰেজিষ্ট্ৰেশ্যন কৰা নাই যে এতিয়া আপোনালোকে গম পাইছে এনএছএমত পোষ্ট ওলাইছে কিন্তু তেওঁলোকৰ যিটো ৰেজিষ্ট্ৰেশ্যন হ'ব লাগে অল ইণ্ডিয়া ইনষ্টিটিউট অফ নাৰ্ছিং আছে তবে সেইটো আজিলৈকে কৰি দিয়া নাই যে ইয়াৰ মূল কাৰণটোৱে হ'ল যে তেওঁলোকে এটা প্ৰতিবাদ কৰিছিলে যে যিগৰাকী ১৮গৰাকী ছোৱালী আছে তেওঁলোকে প্ৰতিবাদ কৰিছিলে যে এক বছৰ কৰোণা কালত তেওঁলোকে হোষ্টেলত থকা নাছিলে তেওঁলোকে হোষ্টেলত থকা নাছিলে কিন্তু যিখন ইনষ্টিটিউটত তেওঁলোকে চাকৰি কৰিব পঢ়ি আছিলে সেই ইনষ্টিটিউটখনে দুবছৰৰ সম্পূৰ্ণ বিল ছাবমিট কৰিছিল আৰু সেই বিল এই সঞ্চালক মহোদয়ৰ লগতে অফিচৰ বিষয় বিভাগৰ লগত মিলি তাৰ পৰা লাখ লাখ টকা খালে লগতে যদি আপুনি বৃত্তিমূলক আমাৰ অনুসূচিত জাতি শিক্ষিত যুৱকসকলে বৃত্তিমূলক যিসমূহ কোৰ্চ আছে সেই কোৰ্চসমূহত আপুনি চাবলৈ যায় দেখিব হাজাৰ হাজাৰ ষ্টুডেণ্ট আছে কিন্তু প্ৰকৃত চাবলৈ যায় দহজন ষ্টুডেণ্ট নাই সেই টকাবিলাক ক'ত গৈছে অনুসূচিত জাতিৰ যিসমূহ টকা আছে সেইসমূহ সম্পূৰ্ণৰূপে মিছইউজ কৰিছে অনুসূচিত জাতিৰ সঞ্চালক মহোদয় আৰু লগতে বিভিন্ন ধৰণৰ বিষয়ববীয়ে আৰু এই সম্পূৰ্ণ বিষয়টো আমাৰ উচ্চ পৰ্যায়ৰ চি বি আই তদন্ত হ'ব লাগে আৰু যিসকল দোষী আছে তেওঁলোকক অতি শীঘ্ৰে জেলাজুলি প্ৰেৰণ কৰিব লাগে আৰু যদি চৰকাৰে সেইটো নকৰে তেতিয়াহ'লে ছয় ছেপ্টেম্বৰ তাৰিখে আমি দ্বিতীয়টো কাৰ্যসূচী ল'বলৈ আমি বাধ্য হ'ম বিজেপি চৰকাৰ মুণ্ডাবাদ অনুসূচিত জাতি ভুৱা চাৰ্টিফিকেট বাতিল কৰক অনুসূচিত জাতি ভুৱা চাৰ্টিফিকেট বাতিল কৰক অনুসূচিত জাতি ভুৱা চাৰ্টিফিকেট বাতিল কৰক আমাৰ দাবী মানিব লাগিব এইফালে উঠি লওক আপোনালোকে বহি লওক বহি লওক কাৰ্যসূচী চৰকাৰৰ প্ৰশাসনৰ দ্বাৰা আমাক ইয়াতে জেলভৰ কাৰ্যসূচী আমাৰ কাৰ্যালয়ৰ খণ্ডতে শেষ কৰিবলৈ বাধ্য কৰাইছে যে আমাক ইয়াৰ পৰা তেওঁলোকে কাৰেক্টৰ কৰিবলৈ লৈছে যিটো সময়ত আমি ভাবিছিলোঁ যে আমি খোজকাঢ়ি গৈ আমাৰ শিক্ষিত যুৱক যুৱতীসকলে গৈ আমি এটা প্ৰতিবাদী কাৰ্যসূচী কৰিছিলোঁ যিটো আৰু এইসকল লোকে আমাৰ বিভিন্ন জেগাত আমাৰ অহা কৰ্মীসকলক বিভিন্ন জেগাত তেওঁলোকে বাধা দি ৰাখিছে আৰু এখন চৰকাৰে অনুসূচিত জাতিৰ